सब मने रहे हैं क्या मैं पीछे अरे मार रे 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 पहले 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 साइड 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 चला दुबे पहले नहीं रोलिंग एन एक्शन या या बढ़िया बढ़िया गुड বন্ধু বান্ধবী সকল আপনাদের দেখিছে বাহিরত বরষুণ আরম্ভ করেছে আজি আমি আজ কি করেছিল আমি ইয়াতে দেখিছে খানা আয়োজন হয়ে আছে আমার ইয়াতে লোকেশনের ওসরতে মানে আমার ফিলিং শুটিং হয়ে আছে আমার শর্ট ফিল্ম এখন আহিব 1717 এ রোমান্টিক লাভ স্টোরি অহা 15 তারিখে আমার রিলিজ হব আপনাদের নিশ্চয় দেখবলে পাব আমার যিনি কারিকরি আর যিনি অ্যাক্টিং ডিপার্টমেন্ট আমার অ্যাক্টিং লাগি আছে আমি দুইজনে বর্তমান আমার খানাটো যোগাড় করে আছো রান্ধি আছো বর্তমান মাংসখিনি উনি আছে কি কব আর বাহিরে বনাব নিল বরষুণ তো দফাই দিলে দেখিছে বাইর বরষুণ দিয়ে আছে ফিল্ডখনের ওসরে এই ঘর আসলে রাইজর ইয়াতে বনায় আছো দেখিছে আপনাদের বর্তমান আমি দুজনে বনায় আছো বাকিখিনি মানে শুটিংয়ে ব্যস্ত হয়ে আছে শুটিং ধুনিয়া হয়েছে ডি এস এল আর সবাই জুম উড়ি আছে আপনাদের চাই ভাল পাব 1717 আমি প্রথমতে এই যে গছখিনি দেখিছে এই গছখিনিতে আমি প্রথমে চৌকাটো খান্দিছিলোঁ ভাবিছিলোঁ ইয়াতে আমি খানাটো খাম বলে কিন্তু খানাটো খোৱা নহ'ল বাৰু যিহেতু বৰষুণ আহিলে আচলতে বহুত বতাহ মাৰিছিলে ইয়াতে আমাৰ এক্টৰ এক্ট্ৰেছখিনি আছে তো তাত নোৱাৰি আমি এই ঘৰটোৰ ভিতৰতে আমি খানাটো বনালোঁ আপোনালোকে দেখিছে আমাৰ এতিয়া খানা হৈ গ'ল আৰু এইফালে আমাৰ কেমেৰামেন আছিলে এওঁ আকৌ অৰিজিনেল কেমেৰামেন নহয় দেই পাপৰ আছিলে নহয় নৰ্মেল আৰু যিহেতু মানে অলপ বতৰ আমি দালি আনিছিলোঁ চাব পাৰে এই দালিটো আমাৰ বনোৱা নহ'লে বাৰু সময় অভাৱ আৰু আমাৰ বাচনৰ অভাৱ হ'ল ইয়াতে পানী অলপ কমিলে বাহিৰত কিন্তু খুব পানী দেই বাহিৰত পানীয়ে পানী কিন্তু আমি খোৱাৰ কাৰণে বৰ্তমান আমাৰ পানী নাই কিন্তু ইয়াতে কি ফিল্মৰ শ্বুটিং হৈ আছে আপোনালোকে চাব লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু লগতে বুলি এটা চেনেল আছে চেনেলটো আমাৰ আপোনালোকে পোৱা হ'ব চাবস্ক্রাইব কৰিব শ্বুটিং শেষ হ'ল নে বাৰু শ্বুটিং শেষ হোৱা নাই বৰ্তমান শ্বুটিং চলি আছে আমাৰ 3 মাহৰ প্ৰচেষ্টাত শ্বুটিং আৰম্ভ হৈছিল চ' আজি শেষৰ পৰ্যায় পাইছোঁ আহি আৰু অকণমান আছে আমাৰ শেষ হ'ব আৰু আমাৰ প্ৰডিউচাৰ এইফালে প্ৰডিউচাৰ আছে হাই এটা দিয়া কথা পাতিম বাৰু ঠিক আছে কথা পাতি আছোঁ আৰু আমাৰ এইফালে হাই এটা দিয়া ফিল্মৰ লগত জড়িত হৈ আছে বহুত কষ্ট কৰিছে প্ৰায় 3 মাহ ধৰি কষ্ট কৰি আছে এই ফিল্মখনৰ লগত আৰু এইফালেতো ক'বই নালাগে একদম আৰম্ভণিৰ পৰা বহুত ব্যস্ত হৈ আছে পাপৰখিনি দি দিয়া ধুনীয়াকৈ তো গাইছ আৰু আছে দোকানলৈ গৈছিলে আহি আছে বাৰু দেখাই আছোঁ পিছত কোন কোন আছে আমাৰ এইফালে এক্টিং ডিপাৰ্টমেণ্ট হাই আছে হাই এটা কৈ দিয়া আৰু এইফালে ফিল্ম ডাইৰেক্টৰ আমাৰ শ্বুটিংখিনি ডিৰেকশ্যন দিছে কিবা কৰোঁ হয় এই লাগি আছোঁ আৰু এই চব ঠিক থাকে শ্বুটিংটো আৰু আজি কি হয় আজিতো খতম নহ'ব যেন লাগিছে তাকে কৰি গৈ আছোঁ আৰু কি কয় এপিনে আছে কেমেৰামেন আমাৰ হয় নমস্কাৰ বতৰে অলপ ডিষ্টাৰ্ব দিলে ডিষ্টাৰ্ব দিলে
এটা কি করব আর উপায়তো নাই করবই লাগিব এটা বৰহুনৰ কাৰণে অলপ ৰখিবলগী হৈছে আৰু তাকে বৰহুনৰ বিচাৰ শ্বুটিং হ'ব নে শ্বুটিং হ'ব বুলি আশা আছে অলপ 2 ঘণ্টা হলেও কৰিব পাৰিম এয়া দেখিছে আপোনালোকে আমাৰ কেমেৰামেন 77 নৰ আৰু আমাৰ মেকআপ আৰ্টিষ্ট নামি আছে গাড়ীৰ পৰা মেকআপ কৰিলা নে আমার এইবিলাক হৈছে গ্যাংস্টার একশনের মানে এইবিলাক লৈ আছে কি ক্যামেরা দিয়েছিল হ্যাঁ গাইজ লাইফত প্রথমবারের বাবে মই ডিএসএলআর ক্যামেরা চুইছো আপনাদের মূর হাতত ডিএসএলআর ক্যামেরা দেখিছে প্রথম এক্সপিরিয়েন্স মই ক্যামেরা হাতত তুলি লৈছো ভিডিও কৰিম